কাছাৰৰ দুৰ্ঘটনা খবৰ। কাছাৰত পথ দুৰ্ঘটনাত পাঁচজনকৈ কলেজীয়া ছাত্ৰ নিহত হৈছে। বুধবাৰে বিয়লি সংঘটিত হৈছে দুৰ্ঘটনা, য'ত নিহত হৈছে ছাত্ৰকেইজন আৰিফ আহমেদ, মঞ্জুৰ আহমেদ, জাফৰ হুছেইন বৰভূঞা, ছলমান আলম চৌধুৰী আৰু গোবিন্দ বৈষ্ণৱ। এইকেইজন ছাত্ৰ ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে। দুৰ্ঘটনাত আহত হৈছে আন এগৰাকী ছাত্ৰ। শিলচৰ গুৱাহাটী সংযোগী ছয় নং ৰাষ্ট্ৰীয় ঘাইপথৰ কালাইনৰ লক্ষীপুৰত সংঘটিত হৈছে দুৰ্ঘটনাটি। কলেজৰ পৰা অল্টৰে গৈ থকাৰ সময়ছোৱাতে দ্ৰুতবেগী ট্ৰাকে মুহতি আনিলে ছাত্ৰকেইজনক। নিহত আটাইকেইজন কৰিমগঞ্জ জিলাৰ বটৰপুৰৰ নবীন চন্দ্ৰ কলেজৰ ছাত্ৰ। দুৰ্ঘটনাৰ পিছতে বহু সময় ধৰি স্থানীয় ৰাইজে আবদ্ধ কৰি ৰাখে ৰাষ্ট্ৰীয় ঘাইপথটো। পিছত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। কাছাৰত পথ দুৰ্ঘটনাত পাঁচজনকৈ কলেজীয়া ছাত্ৰ নিহত হোৱাৰ পিছতেই এনেধৰণৰ অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি জনাইছোঁ কাছাৰৰ এক শোকাবহ ঘটনা, য'ত ইতিমধ্যে পাঁচজনকৈ কলেজীয়া ছাত্ৰ নিহত হৈছে। বুধবাৰ বিয়লিৰ এই ঘটনা, য'ত এই শোকাবহ দুৰ্ঘটনাটিত নিহত হৈছে ছাত্ৰকেইজন আৰিফ আহমেদ, মঞ্জুৰ আহমেদ, জাফৰ হুছেইন বৰভূঞা, ছলমান আলম চৌধুৰী আৰু গোবিন্দ বৈষ্ণৱ। এইকেইজন ছাত্ৰ নিহত হোৱাৰ লগতে আহত হৈছে আন এগৰাকী ছাত্ৰ। শিলচৰ গুৱাহাটী সংযোগী ছয় নং ৰাষ্ট্ৰীয় ঘাইপথৰ কালাইনৰ লক্ষীপুৰত এই শোকাবহ দুৰ্ঘটনাটি সংঘটিত হৈছে। আৰু অল্টল আছিলে এই পাঁচজনকৈ কলেজীয়া ছাত্ৰ। লগতে এখন ট্ৰাকৰ লগত হোৱা মুখামুখি সংঘৰ্ষৰ পিছতেই ট্ৰাকেৰে মহতিয়াই নিয়ে ছাত্ৰকেইজনক, অৰ্থাৎ অল্টখন মহতিয়াই নিয়াৰ পিছতে আটাইকেইজন ছাত্ৰ ইতিমধ্যে নিহত হৈছে। এজনক সংকটজনক অৱস্থাত ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। তাৰপিছতেই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে স্থানীয় ৰাইজে। আজকের একটা মর্মান্তিক দুর্ঘটনা, এখানে মধ্যে পাঁচজন এরা খারাপ। আপনারা আইডেন্টিফাই করতে পারছেন? এখনো করতে পারছি না, পুলিশ প্রশাসন। তবে এটা এনসি কলেজের স্টুডেন্ট, আমি ড্রেস আছে সবাই এনসি কলেজের স্টুডেন্ট। আমি আহ্বান করবো যে খুব তাড়াতাড়ি, সোমবারে আমরা করছি, আজকে যেহেতু বুধবার, খুব তাড়াতাড়ি দুই একদিনের ভিতরে যাতে এটা ইমপ্লিমেন্টেশন হয়ে যায়, এটা লাগি আমার বিশেষ অনুরোধ সার্কেল অফিসার এবং কাঠিগড়া থানার ওসির কাছে।